নমস্কাৰ বন্ধু বান্ধৱী আৰু ছাত্ৰ ছাত্ৰীসকল সকলোকে আমাৰ ইউটিউব চেনেলত পুনৰবাৰ আন্তৰিক স্বাগতম জনাইছোঁ। ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ মাজলৈ আজি ইংলিছৰ কেইটামান গুৰুত্বপূৰ্ণ কুৱেশ্যন এনচাৰ লৈ আহিছোঁ, যিখিনি তোমালোকৰ 2023 বৰ্ষৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ বাবে অতিকৈ লাগতিয়াল হ'ব। আৰু তোমালোকৰ যিখিনি কুৱেশ্যন এনচাৰ আনিছোঁ অতিকৈ কমন পৰিব তোমালোকৰ পৰীক্ষাত, হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত। তো তোমালোকে নিশ্চয়কৈ আজি ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাই যাবা। তোমালোকে এটা কুৱেশ্যনো মিছ নকৰিবা। তোমালোকৰ মাজলৈ আজি যিকেইটা কুৱেশ্যন আনিছোঁ অতিকৈ গুৰুত্বপূৰ্ণ। তো তোমালোকে আমাৰ ভিডিঅ'টো শেষলৈকে চাই যাবা। আৰু যদিহে তোমালোকে আমাৰ চেনেলটো নতুনকৈ আহিছে, আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অল কৰি ৰাখিবা। আমাৰ দৈনিক ভিডিঅ'সমূহ তোমালোকক সদায় পাই থাকিবৰ কাৰণে নিশ্চয়কৈ ভিডিঅ'টো লাইক এটা কৰি দিবা। তো ব'লা আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। তোমালোকৰ মাজলৈ প্ৰথমতে মই নেৰেশ্যন লৈ আহিছোঁ, নেৰেশ্যন চেঞ্জ লৈ আহিছোঁ। তো তোমালোকে ভালদৰে নেৰেশ্যনকেইটা চাই যাবা, নিজৰ বহি উলিয়াই তোমালোকে নেৰেশ্যনকেইটা লিখি লোৱা। এইকেইটা নেৰেশ্যন তোমালোকৰ 2023 বৰ্ষৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ বাবে লাগতিয়াল হ'ব। তো প্ৰথমটো তোমালোকক কৈছোঁ, প্ৰথমটো নেৰেশ্যন আহিলে, ইউ হেভ অলৰেডি বিন এনচাৰ্ড ছেইড দ্য হাৰ্মিট টু দ্য টিচাৰ। তো এইটো 2015 চনত আহিছে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা। তো এনচাৰ তোমালোকে চাবা, দ্য হাৰ্মিট টল্ড দ্য টিচাৰ ডেট হি হেড অলৰেডি বিন এনচাৰ্ড। আকৌ এবাৰ তোমালোকক কৈছোঁ, মই কুৱেশ্যনটো কৈছোঁ, ইউ হেভ অলৰেডি বিন এনচাৰ্ড ছেইড দ্য হাৰ্মিট টু দ্য টিচাৰ। এনচাৰটো হ'ল, দ্য হাৰ্মিট টল্ড দ্য টিচাৰ ডেট হি হেড অলৰেডি বিন এনচাৰ্ড। তো এইটো কুৱেশ্যন তোমালোকৰ হৈ গ'ল। এবাৰ নেক্সট কুৱেশ্যন তোমালোকক মই কৈছোঁ। 2 নম্বৰ কুৱেশ্যনটো তোমালোকৰ আছে, দেন আই ৱণ্ট টাৰ্ণ ইউ লুজ, দেন আই ৱণ্ট টাৰ্ণ ইউ লুজ ছেইড দ্য ওমেন টু দ্য বয়। তো এইটো কুৱেশ্যন 2016 চনত আহিছে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা, গতিকে তোমালোকৰ বাবে এইটো গুৰুত্বপূৰ্ণ হ'ব। তোমালোকে ভালদৰে চাই ল'বা। তো এনচাৰ তোমালোক কৈছোঁ, দ্য ওমেন টল্ড দ্য বয় ডেট দেন হ'ব তোমালোকৰ THEN টো হ'ব দেন she would not turn him loose। আকৌ কৈছোঁ তোমালোকক, দ্য ওমেন টল্ড দ্য বয় ডেট দেন she would not turn him loose। নেক্সট কুৱেশ্যন তোমালোকে চাবা, we will soon be at your station I say to the girl। এইটো 2017 চনত আহিছে, তোমালোকে এইটো ভালদৰে চাই ল'বা। তো ইয়াৰ এনচাৰটো হ'ল, I told the girl that we would soon be at her station। আকৌ তোমালোকক মই কুৱেশ্যনটো কৈছোঁ, পুনৰবাৰ ৰিপিট কৰিছোঁ, we will soon be at your station। তোমালোকে ভালদৰে লিখি লোৱা নিজৰ বহীত, মই লাহে লাহে তোমালোকক কৈ দিছোঁ। I say to the girl, এনচাৰটো হ'ল, I told the girl that we would soon be at her station। তো এইটো কুৱেশ্যন তোমালোকক হৈ গ'ল। এবাৰ নেক্সট কুৱেশ্যন তোমালোকক মই কৈছোঁ। নেক্সট কুৱেশ্যন তোমালোকে চাবা, was I bothering you when I turned that corner। তো এইটো কুৱেশ্যন মাৰ্ক আছে তোমালোকৰ, ask the woman। আকৌ এবাৰ তোমালোকক কুৱেশ্যনটো কৈছোঁ, was I bothering you when I turned the corner, কুৱেশ্যন মাৰ্ক আছে, ask the woman। তো এইটো কুৱেশ্যন 2018 চনত আহি গৈছে তোমালোকৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা। তো এনচাৰ তোমালোকে চাবা, এনচাৰটো হ'ল, দ্য ওমেন আস্কড ইফ বা তোমালোকৰ কুৱেশ্যন, তোমালোকে জানা যে কুৱেশ্যন মাৰ্ক যদি থাকে তেনেহ'লে ইফ বা ৱেডাৰ হয়। তো ইয়াত মই ইফকে লিখিছোঁ, দ্য ওমেন আস্কড ইফ she had been bothering him when she had turned the corner। তো তোমালোকে মই কুৱেশ্যনটো আকৌ এবাৰ কৈছোঁ, এনচাৰটো তোমালোক আকৌ এবাৰ কৈছোঁ, কুৱেশ্যনটো তোমালোক ক'লোঁ, তোমালোকে কুৱেশ্যনটো ভালকৈ চাই লোৱা। তো তোমালোকক মই এনচাৰটো আকৌ এবাৰ কৈ দিছোঁ, দ্য ওমেন আস্কড ইফ she had been bothering him when she had turned the corner। তো এইটো কুৱেশ্যন তোমালোকৰ হৈ গ'ল। এবাৰ নেক্সট কুৱেশ্যন তোমালোকক কৈছোঁ মই। নেক্সট কুৱেশ্যনটো হ'ল তোমালোকৰ 5 নম্বৰ কুৱেশ্যনটো হ'ল, দ্য টিচাৰ ছেইড আই কাম টু ইউ উইচ মেন ফৰ এন এনচাৰ টু মাই কুৱেশ্যনছ। তোমালোকৰ কুৱেশ্যনটো আকৌ এবাৰ কৈছোঁ, দ্য টিচাৰ ছেইড আই কাম টু ইউ উইচ মেন ফৰ এন এনচাৰ টু মাই কুৱেশ্যনছ। তো এইটো 2019 চনত তোমালোকৰ আহি গৈছে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত। তোমালোকে এনচাৰটো চাবা, দ্য টিচাৰ টল্ড দ্য উইচ মেন ডেট হি কেম টু হিম ফৰ এন এনচাৰ টু হিজ কুৱেশ্যনছ। নেক্সট তোমালোকে ভইচ চেঞ্জ চাবা। তো কুৱেশ্যনটো আছে, দ্য হাৰ্মিট ৱাজ ডিজিং দ্য গ্ৰাউণ্ড। তো এইটো 2015 আৰু 2020 চনত আহি গৈছে, গতিকে তোমালোকে এইটো গুৰুত্বপূৰ্ণ, এইটো তোমালোকে ভালদৰে চাই ল'বা। এইটো 2টা চনত আহিছে, গতিকে এবাৰ 2022 চনত তোমালোকে আহি যাব পাৰে। তো তোমালোকে ভালদৰে চাবা। এনচাৰটো হ'ল, দ্য গ্ৰাউণ্ড ৱাজ বিং ডাগ বাই দ্য হাৰ্মিট। এইটো হৈ গ'ল, দ্য হাৰ্মিট ৱাজ ডিজিং দ্য গ্ৰাউণ্ড। তো এনচাৰটো হ'ল, দ্য গ্ৰাউণ্ড ৱাজ বিং ডাগ বাই দ্য হাৰ্মিট। নেক্সট কুৱেশ্যন তোমালোকে চাবা।
নেক্সট তোমালোকে যিটো মই তোমালোকক কম এতিয়া এইটো কুৱেশ্যন তোমালোকৰ অতিকৈ গুৰুত্বপূৰ্ণ গতিকে তোমালোকে এইটো কুৱেশ্যন ভালদৰে চাই ল'বা আই ফাউণ্ড দ্য উইণ্ড' এইটো 2016 চনত আহি গৈছে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা তো এনচাৰটো হ'ব দ্য উইণ্ড' ৱাজ ফাউণ্ড বাই মি নেক্সট কুৱেশ্যন তোমালোকে চাবা ভালদৰে 3 নম্বৰ কুৱেশ্যন মই তোমালোকক কৈছোঁ মাই পেৰেণ্টছ ৱেৰ widely regarded as an ideal couple তো এইটো তোমালোকৰ 2017 চনত আহি গৈছে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা তো এনচাৰটো তোমালোকে চাবা people regarded my parents as an ideal couple তো এইটো এনচাৰটো তোমালোকক ক'লো people regarded my parents as an ideal couple তো কুৱেশ্যনটো হ'ল my parents were ideal regarded as an ideal couple আছিলে তো এনচাৰটো হ'ল people regarded my parents as an ideal couple নেক্সট কুৱেশ্যন তোমালোকে চাবা মাই ফাদাৰ কুড কনভে কমপ্লেক্স স্পিৰিচুৱেলি কনচেপ্ট ইন ভেৰি চিম্পল ডাউন টু আৰ্থ তামিল তো এইটো 2018 চনত তোমালোকে আহি গৈছে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা এনচাৰ তোমালোকে চাবা কমপ্লেক্স স্পিৰিচুৱেল কনচেপ্ট কুড বি কনভেইড ইডি হ'ব ইন ভেৰি চিম্পল ডাউন টু আৰ্থ তামিল বাই মাই ফাদাৰ তো এইটো তোমালোকৰ এনচাৰটো হৈ গ'ল এবাৰ নেক্সট কুৱেশ্যন তোমালোকে চাবা 5 নম্বৰ কুৱেশ্যনটো আহিলে দ্য মেন উড হেভ এটেক আছে ইডি আছে এটেকড ইউ তো এইটো হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা 2019 চনত আহি গৈছে এনচাৰটো হ'ল ইউ উড হেভ বিন এটেক বাই দ্য মেন ইউ উড হেভ বিন এটেক বাই দ্য মেন ইডিটো তোমালোকৰ থাকিয়ে যাব তোমালোকৰ কুৱেশ্যনটো আকৌ কৈছোঁ দ্য মেন উড হেভ এটেকড ইউ এইটো 2019 চনত আহি গৈছে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা এনচাৰটো হ'ল ইউ উড হেভ বিন এটেক বাই দ্য মেন তো ষ্টুডেণ্টসকল তোমালোকৰ মাজলৈ আজি এইখিনি কুৱেশ্যন এনচাৰকে লৈ আহিলোঁ ইংলিছৰ তোমালোকৰ নেক্সটটো ভিডিঅ'ত মই তোমালোকৰ মাজলৈ প্ৰিপজিশ্যন লৈ আহিম তো তোমালোকে নিশ্চয়কৈ আমাৰ ভিডিঅ'সমূহ পাই থাকিবৰ বাবে তোমালোকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অল কৰি ৰাখিবা আৰু যোনসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অল কৰি নাথোৱা তেনেহ'লে সকলোৱে নটিফিকেশ্যন বেলটো অল কৰি ৰাখিবা তো আজিলৈ ধন্যবাদ আৰু নিশ্চয় তোমালোকে এই ভিডিঅ'টো লাইক এটা কৰি দিবা নিজৰ বন্ধু বান্ধৱীলৈ লিংকটো শ্বেয়াৰ কৰি দিবা যাতে তোমালোকৰ লগৰসকলেও এই ভিডিঅ'টো পায় তো আজিলৈ ধন্যবাদ